ইসলামিক স্টেটৰ প্ৰশিক্ষণপ্ৰাপ্ত জেহাদি কামৰুজ। ইসলামিক স্টেটৰ হৈ কামৰুজে বিদেশত তিনিবাৰ অভিযানত অংশগ্ৰহণ কৰিছিল। তিনিটা অভিযান কৰি ঘূৰি আহিছিল কাশ্মীৰলৈ। আগতে সি যুদ্ধতো আছে, আইচিছৰ লগত বা আইচিছে য'ত পঠাইছে তাতে হাতিয়াৰ লৈ গৈছে পোষ্ট ট্ৰেইনিং। কাশ্মীৰত হিজবুলৰ লগত কিছুদিন থকাৰ পিছত অসমলৈ প্ৰেৰণ কৰা হৈছিল দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী কামৰুজ জামানক। দায়িত্ব দিয়া হৈছিল কুটাঘাট নতুন সদস্য ভৰ্তিৰ। তাৰ বাবে কাশ্মীৰৰ পৰা কামৰুজে অসম আৰু দেশৰ কেইবাটাও স্থানত বাহৰ পাতিছিল, চেষ্টা কৰিছিল ইছলামিক মৌলবাদৰ প্ৰতি সহনশীল যুৱক যুৱতীক হিজবুল মুজাহিদিনত ভৰ্তি কৰোৱাৰ। তাতে প্ৰথম ব্ৰেইন ৱাশ্বিং হ'ব, তাৰপিছত তেওঁলোকক অলপ আইডিঅলজিকেল ট্ৰেইনিং, ৱেপন ট্ৰেইনিং দি পেলাই লগে লগে কিবা এটা অপাৰেশ্যনত পঠাই দিয়ে। এই কাশ্মীৰ বা তেনেকৈ যিটো অলপ জেগা আছে য'ত এই লাইনত অলপ আতংকৰ সৃষ্টি হৈছে, সেই আতংকবাদীখিনিৰ লগত থাকিবলৈ দিয়ে, সিহঁতৰ পৰা শিকিবলৈ দিয়ে, সিহঁতক অলপ সহায় কৰিবলৈ দিয়ে। এইখিনিতে তেওঁলোকে নিৰ্ণয় কৰে যে এই মানুহটো এই সংগঠনৰ কাৰণে কিমান উপযোগী হ'ব পাৰে, তাক কিমান বিশ্বাস কৰিব পাৰে, কিমান দায়িত্ব দিব পাৰে। কামৰুজে হিজবুল মুজাহিদিনত যোগদান কৰাৰ পিছতে AK-47 সহ ফটো আপলোড কৰিছিল ছ'চিয়েল মিডিয়াত। ছ'চিয়েল মিডিয়াত ফটো দিছিল বন্ধুৰ আগত নিজৰ স্থিতিৰ তথ্য দিয়াৰ বাবে, যাতে ফটো দেখাৰ পাছত জেহাদৰ প্ৰতি আকৰ্ষণ থকা লোকক নিয়োগ কৰিব পাৰে। তাৰ বেকগ্ৰাউণ্ডটো পূৰা আছে, সিটো আইচিছৰ ফটোহে নিজে পোষ্ট কৰি পেলাই দিছিল, কনফাৰ্ম কৰিছিলে। তাৰ পাৰ্পাছটো এইটো আছিলে, তাৰ লগৰ মানুহ ফেচবুকত তাৰ লগত কানেক্ট হোৱা মানুহে জানিব লাগে যে সি কোনটো লেভেললৈকে আছে। যদি চিম্পেথাইজাৰ নহ'লে হয়, নিয়মীয়াভাৱে এই মানুহৰ লগত যেতিয়া যোগাযোগ হৈছে তেওঁলোকে লগে লগে পুলিচক জনাব লাগে, ঘৰৰ মানুহক জনাব লাগে, আৰু যদি তেওঁলোকে সেইটো মাইণ্ডছেটৰ মানুহ নহয় তো তাৰ পৰা আঁতৰি আহিব লাগে। প্ৰাক্তন আৰক্ষী সঞ্চালক প্ৰধান জি এম শ্ৰীবাস্তৱৰ দাবী, 80 দশকৰ পৰাই অসমত আৰম্ভ হৈছিল ইছলামিক মৌলবাদ। 90 দশকৰ শেষৰ ফালে ৰাজ্যত মূৰ দাঙি উঠিছিল হৰকাতুল মুজাহিদ্দিনৰ দৰে সন্ত্ৰাসবাদী সংগঠনে। প্ৰাক্তন আৰক্ষী সঞ্চালক প্ৰধানজনৰ মতে এতিয়াও ৰাজ্যত আছে বহু এনে ইছলামিক মৌলবাদৰ সমৰ্থন কৰা লোক। কামৰুজকে ধৰি গ্ৰেপ্তাৰ হোৱা আন 7জনক সঠিকভাৱে সোধা পোছা কৰিলে পোহৰলৈ আহিব আৰু কিমান দূৰলৈ শিপাইছে অসমত ইছলামিক ষ্টেট সন্ত্ৰাসবাদীৰ শিপা। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।